নমস্কাৰ মই জুনাকংকন স্বাগতম জনাইছো Enewsne আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে সমাগত যি বান পৰিস্থিতিৰ বাবে তৎপৰ হৈ পৰিছে মন্ত্ৰী পীযুষ হাজৰিকা তেওঁ ঠায়ে ঠায়ে গৈ ইতিমধ্যে বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে প্ৰয়োজনত ঠিকাদাৰসকলক ধমকো খুধাইছে মন্ত্ৰীগৰাকীয়ে এইবাৰ দেখিবলৈ পোৱা গৈছে মন্ত্ৰীৰ লগতে বিধায়কসকলো তৎপৰ হৈ পৰিছে গৰাখহনীয়া ৰোধৰ প্ৰচেষ্টাত আমি জনাই আছো Enewsne দৰ্শকসকলক এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ অভিযন্তাক লগত লৈ গৰাখহনীয়া পৰিদৰ্শন বিধায়ক ৰূপেশ গোৱালাৰ আৰু এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাই আছো দুমদুমাৰ গৰাখহনীয়া অঞ্চল পৰ্যবেক্ষণ কৰে বিধায়ক গৰাকীয়ে অতি কম সময়ৰ ভিতৰতে সমস্যা সমাধানৰ আশ্বাস দিলে বিধায়ক ৰূপেশ গোৱালাই আৰু অনাগত যি বান পৰিস্থিতিৰ বাবে হস্তম হৈ পৰিছে মন্ত্ৰী বিধায়কসকল অভিযন্তাক লগত লৈ আজি দুমদুমাৰ গৰাখহনীয়া অঞ্চল পৰিদৰ্শন কৰিছে বিধায়ক ৰূপেশ গোৱালাই আৰু 1992 চনৰ পৰা এক ব্যাপক খহনীয়াৰ সন্মুখীন হৈ আহিছিল লাইনা লাওপতি লংপিট ৰঙাজান সুমৈজান বাদল পথাৰ কাইটিয়া তামুলি আদিকে ধৰি কুৰিখনৰো অধিক গাঁও চিৰদিনৰ কাৰণে ইতিমধ্যে নিঃশেষ হৈছিল তাৰ পিছত শেহতীয়াভাৱে নতুনকৈ আকৌ 3 নং কৰদৈগুৰি দৰ্জিজান আৰু ঐতিহাসিক শিমলুগুৰি সত্ৰ এইসমূহ বানে উটুৱাই নিয়াৰ খবৰ ইতিমধ্যে আহি পৰিছিল ইতিমধ্যে নদীৰ গৰাখহনীয়াৰ ফলত বহুকেইটা পৰিয়ালে ঘৰ এৰি যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে ইতিমধ্যে আৰু আশ্ৰয় লৈছে অস্থায়ী আশ্ৰয় শিবিৰসমূহত এক দুৰ্বিষহ জীৱন যাত্ৰা চলি আছে আৰু তাৰ মাজতে এই সময়ত বানাক্ৰান্ত লোকসকলৰ অস্থায়ী আশ্ৰয় শিবিৰ আৰু বান খহনীয়াস্থলীত বিভাগীয় অভিযন্তাসহ সামগ্ৰিক পৰিস্থিতিৰ বুজ ল'বলৈ উপস্থিত হয় দুমদুমা সমষ্টিৰ স্থানীয় বিধায়কগৰাকী আৰু বিধায়কগৰাকীয়ে গৰাখহনীয়া অঞ্চল পৰিদৰ্শন কৰি বিভাগীয় কৰ্তৃপক্ষৰ সহায়ত এই বিষয়টো অতি সোনকালে অতি কম দিনৰ ভিতৰত ক্ষীপ্ৰ সমাধানৰ বাবে প্ৰস্তুত হৈছে বুলি মন্তব্য আগবঢ়াইছে আমাৰ হাতত মন্তব্য আছে আমি সেই মন্তব্যটো শুনাবলৈ বিচাৰিছো Enewsne দৰ্শকসকলক কৰদৈগুৰি অঞ্চলৰ গৰাখহনীয়া সমস্যা দীৰ্ঘদিনীয়া সমস্যা আৰু ডাঙৰ সমস্যা আৰু এই সমস্যাটো মই মোৰ কাৰ্যকালত এটা মূল সমস্যা হিচাপে লৈছোঁ আৰু ইয়াক সমাধানৰ কাৰণে মই আন্তৰিকতাৰে কাম কৰিম আৰু সেইকাৰণে আজি বিভাগীয় কৰ্তৃপক্ষৰ লোকসকলক লৈ আজি ইয়ালৈ উপস্থিত হৈছোঁ আৰু তেওঁলোকে ইতিমধ্যে আন্তৰিকতাৰে ইয়াৰ সমস্যাটো সমাধান কৰাৰ কাৰণে প্ৰাৰম্ভিক কাম কাজসমূহ আগবঢ়াইছে তেওঁলোকৰ যিটো প্ৰগ্ৰেছ সেইটো চাই মই সন্তুষ্ট হৈছোঁ আৰু ইতিমধ্যে তেওঁলোকে সত্ৰৰ কাষৰ কামখিনি যথেষ্ট সুন্দৰভাৱে কৰিছে আৰু বাকী কামখিনিও খুব সুন্দৰভাৱে হ'ব বুলি মই আশা ৰাখিছোঁ আৰু গৰাখহনীয়া ৰোধ কৰাৰ লগতে আমি আৰু এটা কাম কৰিব লাগিব সেইটো হ'ল যিসকল ক্ষতিগ্ৰস্ত হৈছে সেই পৰিয়ালসকলক আমি ক্ষতিপূৰণ দিয়াৰ কাৰণেও কাম কৰিব লাগিব আৰু এই সমস্যাবিলাক আমি পৰ্যায়ক্ৰমে আগবঢ়াই লৈ ইয়াৰ সমাধানৰ কাৰণে আমি আমাৰ তৰফৰ পৰা কৰিবলগীয়া সকলোখিনি কাম কৰিম ইতিমধ্যে মই বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগতো এই বিষয়ে আলোচনা কৰিছোঁ আৰু তেখেতে আশ্বাস দিছে যে তেওঁ তেখেতৰ তৰফৰ পৰা সকলো ধৰণৰ সহায় সহযোগ এই ক্ষেত্ৰত আগবঢ়াব কামখিনি কিমান দিনৰ ভিতৰত আগবঢ়াৰ কথাখিনি আশ্বাস দিব সোনকালে আগবাঢ়িব ইতিমধ্যে প্ৰাৰম্ভিক কাম যিহেতু আগবাঢ়িছেই অন্যান্য ফৰ্মেলিটিবিলাক অবজাৰ্ভ কৰাৰ পিছতে আমি টেম্পৰাৰিলি এটা মানে কাম কৰাৰ কাৰণে যিটো ব্যৱস্থা হাতত লৈছে বিভাগৰ তৰফৰ পৰা সেইখিনি কাম হ'ব আৰু পাৰ্মানেণ্ট চলিউশ্যনটোতো আমি নিশ্চয় খৰালিৰ সময়তে কৰিব পাৰিম গতিকে এতিয়া যাতে ইমিডিয়েটলি কিবা এটা কৰিবৰ কাৰণে তেওঁলোকে এটা টেম্পৰাৰী মেজাৰ লৈছে আৰু সেইটোৱে নিশ্চয় ৰাইজক উপকৃত কৰিব কৰদৈগুৰি অঞ্চলৰ you